নাহে যে উভতি। কবি বিৰাজ ডেকা। আবৃত্তি নিৰ্মিতা নাথ। হেৰৌ বাটৰুৱা, ৰৈ ৰৈ কিনো শুনিছ তই? ৰিণি ৰিণি ভাহি অহা দৰদী সপোনবোৰ নে আশাবোৰৰ বিশ্বজয়ী গান? তই বুজিবি জানো হেৰুৱাৰ বেদনা কিমান? হেৰুৱাবোৰৰো থাকে পুৰণিৰ পৰা নতুনৰ ৰং। বাটৰুৱা, তই বুজিবি জানো আলি দুমোজাৰ ঘৰ কেইটিত কিমান জনে যে এৰি যাব সপোন দিঠক, নানাৰঙীয়া আবেগ, ভাল পোৱা, বিষাদ। এৰা প্ৰত্যেকৰেইতো আছিল বহু সপোন। তাৰ মাজত আতুল তুলকৈ ডাঙৰ হৈছিল বিশ্ববিদ্যালয়ৰ সপোন। কেৱে সপোন দেখিছিল বৰপেটাত, কেৱে নলবাৰীত, বঙাইগাঁও, গোৱালপাৰাত, কোনোৱে যদি কোকৰাঝাৰত, কোনোৱে সুদূৰ শোণিতপুৰত। বাক্সা, চিৰাং, ওদালগুৰি, আনকি সপোনে পোখা মেলিছিল গুৱাহাটীত। হেৰৌ বাটৰুৱা, সপোন জানো হেৰুৱাব পাৰি? হেৰুওৱা যে যায় কেৱল স্মৃতিবোৰ। গৌৰাং পাৰৰ ঘৰবোৰত এমুঠি এমুঠি স্মৃতি সকলোৱে যে হেৰুৱাব বৰকৈ। বাটৰুৱা, ইউনিভাৰ্চিটিৰ কৃষ্ণচূড়াবোৰ ৰঙাকৈ ফুলিছে, চাগে বিদায় বেলাত সাঁচিছে বিষাদ। আছাম টাইপ বিল্ডিঙৰ ওচৰত আজিকালি দেখোন বৰকৈ আড্ডা জমে। কুমাৰদাৰ জেৰক্সত কোনে বিচাৰি যায় দুবছৰীয়া সপোন? নষ্টালজিয়াত ডুব যায় চেণ্টাৰ ফৰ বডো ষ্টাডিজ, ছ'চিয়েল চায়েন্স বিল্ডিং, অল্ড চায়েন্স। হোষ্টেলৰ ছাদত কোনোবা কবিৰ কাপত নিগৰে দুখৰ ৰাতিৰ কবিতা। টাউনৰ ভাড়াঘৰত ছবি আঁকে শূন্যতাৰ। জান বাটৰুৱা, আজিৰ পিছত কেণ্টিনৰ চকীকেইখনে যন্ত্ৰণাত চটফট কৰিব বৰকৈ। চিনাকি মুখৰ তাগিদাত, চিনাকি কোমল হাতৰ স্পৰ্শবোৰ, আদে মাদে, নেপালী দোকান, ৰাজখুমৰী। তই কচোন বাটৰুৱা, কেনেকৈনো জনাব বিদায়? হেৰৌ বাটৰুৱা, তেওঁলোকেও চাগে হেৰুৱাব বৰকৈ 9:30 ক্লাছটোৰ বাবে ইউনিভাৰ্চিটি বাছৰ লৰা ঢপৰা। ভিৰৰ মাজত ডিম্পল থকা ছোৱালীজনীলৈ বাৰে বাৰে চকু। কেণ্টিনৰ চাহৰ আড্ডাত আকৌ আলোচনা হ'বনে কেতিয়াবা? পলিটিকেলৰ ল'ৰা কিয় বাৰু ইকনমিক্সৰ প্ৰেমত পৰে বাৰে বাৰে? হ'বনে ডিবেট এছামিছৰ ছোৱালী কেইজনী কোন কাৰ হ'ব? অথবা তুলনা ইংলিছ, MBA, নিউ চায়েন্স। তেওঁলোকেও চাগে হেৰাব বৰকৈ মাৰ্টায়াৰ চেমিট্ৰি, গৌৰাং পাৰ্ক, হাগ্ৰামা ব্ৰিজৰ পিকনিক। সঁচাকৈয়ে তেওঁলোকে হেৰুৱাব বহুতো বগৰী বুটলাৰ দিনবোৰত কোনোবা যে ফাগুন হৈছিল। ভাৰ্চিটি উইকৰ কালচাৰেল শ্ব'ত জিয়া হৈ উৰিছিল কোন? ফ্ৰেচাৰ্ছ ছ'চিয়েলত কোন কাৰ চকুৱে চকুৱে পৰিছিল? ফুটবল খেলোতে সেই ল'ৰাজনে যে মুচুকা খাইছিল, কাৰ হৃদয়ত বাৰু কঁপি উঠিছিল এটা বিষ? বাটৰুৱাও, কেনেকৈনো বুজিবি তই? তেওঁলোকৰ এৰি যাবলৈ যে একো নাই, নিবলৈ আছে অজস্ৰ সপোন, শ্ৰেণীকোঠাৰ নষ্টালজিয়া, মৰম আৰু বিষাদ হনা আবেগ। সঁচাকৈয়ে ল'ব যে লাগিব বিদায়
বাটৰুৱাও নীৰৱ হোৱা আবেলিটিত কিমানে যে দুখ কৰি যায়, হাতে হাত ধৰি আৰু নাহে যে উভতি। ল'ব যে লাগিব বিদায়।